আপোনাৰ এজনে দিছিলে, কি নাম স্কুলখনৰ? বৰবিৰা বিদ্যা মন্দিৰ ৰেষ্টুৰেণ্ট। অঁ, কোন চোৱা কি নাম তাৰ যোনে দিছিলে? ৰাষ্ট্ৰীয় অলিতা। অঁ, পাছ কৰাব নোৱাৰিলে? নোৱাৰিলে। কিমানজন আমাৰ শিক্ষক আছে? ষোল্লজন। ষোল্লজন? ষোল্লজন এজনক পাছ কৰাব নোৱাৰিলে? নোৱাৰিলে। এক প্ৰকাৰ ব্যৰ্থতা আপোনালোকৰ? ব্যৰ্থতা আছে। টোটেল ছাত্ৰ ছাত্ৰী কিমান আছে? এতিয়া মুঠ কিমান আছে আমাৰ হাইস্কুলত? হাইস্কুলত হাইস্কুলত 1-10 আছিলে, 41 আছে। 41 আছে। মানে আসলে কিয় শিক্ষা ইয়ার স্টুডেন্টখিনি আসলে কিয় নাহে ইয়ালে বা কিয় আসলে শিক্ষক? সেটো আর গম নাপাও আর মানে শিক্ষকর মানগত গুণমান ভাল নয়, সেটা আমি গম নাপাও আর শিক্ষকর মানদণ্ড মানে এক প্রকার বিফলতা বলে কব খুঁজে? এক প্রকার বিফলতাই আর। বরপুরিয়া বিদ্যা মন্দির হাইস্কুল কোন জায়গার আছে? নলবাৰী জিলাৰ বৰপিয়াতে অৱস্থিত। কিমানজন ষ্টুডেণ্ট এবাৰ মেট্ৰিক পৰীক্ষা দিছে? একজন আছে। একজন পাছ কৰিব নোৱাৰিলে? পাছ কৰিব নোৱাৰিলে। শিক্ষক শিক্ষক আমাৰ হেৰি আছে আই চি টি এতিয়া 16 জন। 16 জন মানে 16 জন ষ্টুডেণ্টে এজনকো এজন পাছ কৰাব নোৱাৰিলে মানে আমাৰ তেনেকৈ আৰু। সেইটো কিহৰ কাৰণে হ'ব পাৰে? কিহৰ কাৰণে এই যিটো এজন বুলি ক'লোঁ এজনী বুলি ক'লোঁ এইটো বেটছত তাৰমানে ষ্টুডেণ্ট নাছিলে স্কুলখন, বৰ্তমানো ষ্টুডেণ্ট কম আৰু ইয়াৰ কাৰণে চৰকাৰে বেলেগ অইন বিদ্যালয়লৈ নিয়াৰ কাৰণে যোজনা চলাই আছে, অলৰেডি অৰ্ডাৰ হোৱা বুলি শুনিছোঁ। কিন্তু যেতিয়া বেটছটো নাই তেতিয়া আমি অইন এজনী ছোৱালীক তাৰমানে ফেল কৰা ছোৱালী হ'লেও ভাল ছোৱালী অহা নাই আৰু ফেল কৰা ছোৱালীক আনি নিয়াতে এডমিশ্যন কৰাই পৰীক্ষাটো দিয়ালোঁ। কিয় বিদ্যালয়খনলৈ ছাত্ৰ ছাত্ৰী নাহে? ওচৰৰ মানুহখিনিয়ে কোনো তাৰমানে নাই বুলি ক'ব, ওচৰৰ মানুহৰ সহযোগটো নাই মানে ওচৰৰ ছাত্ৰ ছাত্ৰী শিক্ষাৰ মানদণ্ড ঠিক আছে, শিক্ষকখিনিয়ে তাৰমানে দূৰৰ পৰা ছাত্ৰ ছাত্ৰীক ঘৰত তাহলে খৰচ দি কিনে লৈ গ'ল এডমিশ্যন লৈ। শিক্ষাৰ মানদণ্ড একো নাই স্কুল মানদণ্ড আছে, ঠিকে আছে। কাৰণ যোৱা বছৰ তাৰ আগৰ বছৰ ফাৰ্ষ্ট ডিভিজন পাইছে ইয়াৰ পৰা, ভাল ৰিজাল্ট কৰিছে ইয়াৰ পৰা। তেতিয়াহ'লে এইবাৰ কিয় এনেকুৱা হ'ল? এইবাৰ এই একদম ক'লো নহয় কথাটো যে ছোৱালী এজনীক তাৰমানে আমি বেলেগ ফেল কৰা ছোৱালী এজনীক আনি ইয়াত এডমিশ্যন দিবলৈ গ'ল। আমি যিমানখিনি পাৰিছোঁ মোটামুটি গৈছিলে এখন এখন এবাৰ ফেল কৰিছে, নেক্সট বাৰ তেখেতে পাছ কৰা আপোনালোকৰ দায়িত্ব আছিলে শিক্ষকৰ ফালৰ পৰা। মানে ষোল্লজনী এজনক এজনীক পাছ কৰাব নোৱাৰিলে? তাৰে ভিতৰত আৰু আমাৰ তিনিজনী যোৱা বছৰ হেৰি হ'ল সেই মেটাৰ্নিটি লিভত থাকিল, ছায়েন্স ছায়েন্সৰ একজনী আৰু সংস্কৃতৰ, গতিকে সেই দুখনত অলপ বাকীকেইখনত পাছ কৰিছে, সেই দুখনতে বেয়া হৈছে। এক প্ৰকাৰ বিফলতা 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 আনিছিল স্কুলত বেলেগতো আগতে ফেল কৰা ছোৱালী আমাৰ বিদ্যালয়খন নাথাকিব বুলি তাক মাতি আনি পৰীক্ষাটো দিবা দিয়াৰ মানে জোৰজবস্তি তাক অঁ জোৰজবস্তি কৰি পৰীক্ষাটো তোমাৰ শিক্ষকখিনি থাকিব লাগে, বিদ্যালয়খন থাকিব লাগে, সেইকাৰণে সেইকাৰণে গতিকে আপোনালোকৰ দায়িত্বখিনি পালন কৰিছে আৰু। আমি কৰিছোঁ আৰু বোলে বিদ্যালয়খন জোৰত কৰি কিজানি পাছ কৰে আৰু, কিন্তু পাছ কৰিব নোৱাৰিলে আৰু সেইটো আপোনালোকৰ বিফলতা আমাৰ বিফলতা আছে আৰু।